Hello friends, welcome to my channel Duldul Assam. বন্ধুসকল আজিও আপোনালোকৰ কাৰণে এটা ইউজফুল ভিডিও আনিছো আৰু আজি এটা ভিডিও টিউটোৰিয়েল আনিছো আপোনালোকৰ কাৰণে যে মই নিজৰ ভিডিওবোৰ কেনেকৈ এডিটিং কৰো হেইটোৱে আপোনালোকক মই দেখুৱাম আৰু কোনটো এপত মই এডিটিং কৰো আৰু কোনটো এপ আপোনালোকৰ কাৰণে বেষ্ট আৰু সৰল হ'ব এডিটিং কৰাৰ কাৰণে যিকোনো ধৰণৰ ভিডিও এডিটিং কৰাৰ কাৰণে হেইটো মই আপোনালোকক এইটো ভিডিওত দেখুৱাম আৰু যদি ভিডিওটো চাই ভাল পায় লাইক কৰি দিব আৰু যদি বেয়া পায় ডিসলাইক বাটনটো তো আছেই বন্ধুসকল সকলোৱে জানে যে যিকোনো এটা ভিডিও শুট কৰাৰ পিছত আপোনালোকে যদি অকমান এডিটিং নকৰে মানে অকমান তাত যদি মছলা নামাৰে ভিডিওটো দেখিবলৈ ভাল নালাগে সেই কাৰণে আপোনালোকে সেই ভিডিওটো অকমান সুন্দৰ কৰাৰ কাৰণে কিছুমান ফিল্টাৰ ব্ৰাইটনেস কন্ট্ৰাষ্টবোৰ এডজাস্ট কৰিব লাগে আৰু অকমান বিউটিফাই কৰি অলপ কালাৰটো এট্ৰাক্টিভ কৰাৰ কাৰণে পাঞ্চি কৰাৰ কাৰণে এডিটিংটো অকমান কৰিব লগা হয় তেতিয়াহে আপোনালোকৰ ভিডিওটো দেখিবলৈ সুন্দৰ হয় ভাল হয় আৰু আই কেচিংও হয় তো বন্ধুসকল আজি মই এইটোৱে দেখুৱাম যে মই নিজে কেনেকৈ নিজৰ ভিডিওবোৰ এডিটিং কৰো বলা তেন্তে বন্ধুসকল দেৰি নকৰ মোৰ মোবাইল স্ক্ৰিনত গুচি যাও বুম তো ফাৰ্ষ্টত বন্ধুসকল আপোনালোকে পাৱাৰ ডাইৰেক্টৰ এপত যাব লাগিব পাৱাৰ ডাইৰেক্টৰ এপত মই গৈ আছো পাৱাৰ ডাইৰেক্টৰ ওপেন হোৱাৰ লগে লগে আপোনালোকৰ এনেকৈ এটা ইন্টাৰফেস আহিব সো আপোনালোকে ইয়াত নিউ প্ৰজেক্ট দিব লাগিব ইয়াত আপোনালোকে দেখা পাইছে যে তিনিটা অপচন আছে আপোনালোকে যদি ইউটিউবত ভিডিও যদি বনাব খুজিছে মানে ইউটিউবৰ ভিডিও এডিটিং কৰিব খুজিছে তেনেহলে 16:9 ৰেশিওটো আপোনালোকে সিলেক্ট কৰিব মই সিলেক্ট কৰি ললো এতিয়া আপোনালোকৰ তাত এনেকুৱা ইন্টাৰফেস আহিব মই আপোনালোকক একেবাৰে সিম্পল ৱেত বুজাবলৈ চেষ্টা কৰিম সো আপোনালোকে চাই থাকিব মন দি আৰু ভিডিওটো শেষলৈকে চাব তো প্ৰথমতে আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যিকোনো এটা ভিডিও সিলেক্ট কৰিব লাগিব মই এটা ভিডিও সিলেক্ট কৰি লম মই এইটো ভিডিও সিলেক্ট কৰি লৈছো সিলেক্ট কৰাৰ পিছত আপোনালোকে যদি এই ভিডিওটো এডিটিং কৰিব খোজে তেনেহলে লেফট সাইডত আপোনালোকৰ পেন্সিলৰ এটা সিম্বল দেখা পাব তাতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত বহুতো অপচন খুল খাই গৈছে ইয়াত আপোনালোকে নিজৰ ভিডিওটো যদি এডিটিং কৰিব খোজে তেনেহলে ইয়াৰে ভিতৰত যিবিলাক অপচন আছে হেবিলাক চয়েস কৰি পিনে আপোনালোকে এডিটিং কৰিব পাৰে মই স্টেপ বাই স্টেপ ইয়াত থকা সকলো অপচন আপোনালোকক ভিডিও এডিটিং কৰি দেখুৱাম আৰু ইয়াৰ সকলোবোৰ ফিচাৰ্ছৰ বিষয়ে আপোনালোকক জনাম এতিয়া প্ৰথমতে আমি কি কৰো প্ৰথমটো অপচন আছে ইয়াত স্প্লিট আপোনালোকৰ ভিডিওটো ইয়াত কাটিব পাৰে মানে দুভাগ কৰিব পাৰে এই ব্লু লাইনৰ লাঠি এটা আপোনালোকে মাজত দেখা পাইছে এই লাঠিৰ কাম হল আপোনালোকৰ জুন ঠাইত সিলেক্ট কৰিব লগা আছে সেই ঠাইত আপোনালোকে এই ব্লু লাইনৰ লাঠিটো তাত লৈ যাব লাগিব আৰু যদি মই এই ব্লু লাইনৰ লাঠি থকাটো কাট কৰিব খুজো মানে দুভাগ কৰিব খুজো মানে এইটো জায়গাৰ পৰা যদি স্প্লিট কৰিব খুজো তেনেহলে এই স্প্লিটৰ অপচন আছে প্ৰথমতে তাতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত দেখা পাইছে যে এই ভিডিওটো দুভাগ হৈ গল দুটা পাৰ্টত ডিভাইড হৈ গল সো মই ইয়াত যিকোনো এটা পাৰ্ট আগৰ পাৰ্টটো ডিলিট কৰিব পাৰো সেকেন্ডৰ পাৰ্টটো ডিলিট কৰিব পাৰো মই সেকেন্ড পাৰ্টটো ডিলিট কৰি লও ডিলিট কৰাৰ পিছত আপোনালোকে যদি আকৌ এডিটিং কৰিব লাগে তেনেহলে নিজৰ ভিডিওটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত পেন্সিল বাটন দেখা পাইছে ইয়াত আকৌ এবাৰ ক্লিক কৰিব লাগিব ইয়াত আপোনালোকে দেখা পাইছে নেক্সট অপচনটোৱে হল ভলিউম এটা কথা মন কৰিবলগীয়া বন্ধুসকল আপোনালোকে যেতিয়াই যিকোনো এটা ভিডিও এডিটিং কৰিব খুজে তেতিয়া আপোনালোকে প্ৰথমতে ভলিউমটো চাই ল'ব সেই সময়ত আপোনালোকৰ ভলিউম আধা হৈ থাকে সো আপোনালোকে সদায় ফুল কৰি দিব তেতিয়াহলেহে আপোনালোকৰ ভিডিওত সাউন্ড কোৱালিটি ভাল হ'ব আৰু সাউন্ডটো লাউড হ'ব সো হেতু মনত ৰাখিব সদায় এটো ফুল কৰি থব তেতিয়াহে সাউন্ড কোৱালিটিটো বাঢ়িব তাৰ পিছত ওকে ক্লিক কৰি দিব নেক্সট অপচনটো হল বন্ধুসকল ইয়াত ফিল্টাৰ আছে ফিল্টাৰত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত বহুত অপচন দেখা পাব আৰ্টিস্টিক পোৰ্ট্ৰেইট সিনাৰী ফুড আছে আৰ্টিস্টিক্সৰ ভিতৰতে আপোনালোকে বহুত ফিল্টাৰ পাব ওয়ার্ম ফিল্টাৰো আছে কুল ফিল্টাৰো আছে আৰু নেগেটিভ ফিল্টাৰো আছে আপোনালোকৰ ব্ল্যাক এণ্ড হোৱাইট ফিল্টাৰো আছে সকলোবোৰ আপোনালোকে ইয়াত চুজ কৰি পিনে ব্যৱহাৰ কৰিব পাৰিব ফ্ৰী অফ কষ্ট আছে আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী যোনটো ফিল্টাৰ ইউজ কৰিব খুজে ইউজ কৰিব পাৰে তাৰ পিছত আমি আগবাঢ়ি যাও নেক্সট অপচনলৈ এডজাষ্টমেন্ট এই এডজাষ্টমেন্ট অপচনত আপোনালোকে ব্ৰাইটনেস কন্ট্ৰাষ্ট স্যাচুৰেশন সকলো ইয়াত এডজাষ্ট কৰিব পাৰে মই দেখুৱাই আছো আপোনালোকক ব্ৰাইটনেছত ক্লিক কৰিব ব্ৰাইটনেছত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব পাৰে ব্ৰাইটনেসটো আপোনালোকে এডজাষ্ট কৰিব পাৰে ঠিক তেনেদৰে কন্ট্ৰাষ্টটো আপোনালোকে এডজাষ্ট কৰিব পাৰে নিজৰ সুটেবল অনুযায়ী আপোনালোকে এডজাষ্ট কৰি লব স্যাচুৰেশনও আপোনালোকে ইয়াত এডজাষ্ট কৰিব পাৰে কালাৰটো হাই বা লো কৰিব পাৰে তাৰ পিছত আপোনালোকে ইয়াত শাৰ্পনেসটো কন্ট্ৰোল কৰিব পাৰে নিজৰ শাৰ্পনেসটো আপোনালোকে বঢ়াই লবও পাৰে কমাবও পাৰে
নেক্সট অপশনটো হল বন্ধুসকল ইয়াত স্পীড ইয়াত আপোনালোকৰ যেটো ভিডিও স্পীড আপোনালোকে ফাস্ট কৰিব পাৰে নহলে স্লো কৰিব পাৰে তলত আনিলে আপোনালোকৰ ভিডিওটো একেবাৰে স্লো মানে স্লো মোশনত যাব আৰু ওপৰত লৈ গলে আপোনালোকৰ স্পীডত যাব আৰু যদি আপোনালোকে নৰমালাইজ কৰিব খোজে তেনেহলে 1.00 ত আকৌ ৰাখি দিব লাগিব তেতিয়া আপোনালোকৰ ভিডিও নৰমালাইজ হৈ যাব নেক্সট অপশনটো হল বন্ধুসকল এফএক্স ইফেক্ট এই ইফেক্ট অপশনত আপোনালোকে নিজৰ ভিডিওটোত ইফেক্ট দিব পাৰে যেনেকৈ প্ৰথমতে ইয়াত বহুত কেইটা ফ্ৰী আছে মই এটা দেখুৱাইছো বিটিং অপশন বিটিং অপশনটো দিয়াৰ লগে লগে আপোনালোকৰ কি হয় আপোনালোকৰ ভিডিওটো বিট হোৱা আৰম্ভ কৰিব প্লে কৰি দেখুৱাইছো মই এনেকুৱা বিট হোৱা ড্যান্সৰ ভিডিও এডিটিং কৰিলে আপোনালোকৰ এই বিটিং ইফেক্টটো আপোনালোকৰ কামত আহে সো ইয়াত বহুত ধৰণৰ ইফেক্ট আছে আপোনালোকে নিজে চয়েস কৰি পিনে নিজে ব্যৱহাৰ কৰিব পাৰে নেক্সট অপশনটো হল বন্ধুসকল স্কিন স্মুথাৰ এইটো বহুত ভাল অপশন হয় বন্ধুসকল ইয়াত আপোনালোকৰ স্কিনৰ যেটো ব্ৰাইটনেস এটো হাই বা লো কৰিব পাৰে স্কিনৰ ব্ৰাইটনেসটো দিয়াৰ লগে লগে আপোনাৰ স্কিনটো গ্লো হৈ যাব আৰু হোৱাইট হৈ যাব আৰু স্কিন স্মুথনেস ফিচাৰটো কি হল বন্ধুসকল আপোনালোকৰ গালত যদি কিবা দাগ আছে বা পিম্পলস আছে এটো অকমান কমাই দিব পাৰে আপোনালোকে যিমান আপোনালোকে বাঢ়াই দিব স্কিন স্মুথনেসটো বেছি হ'ব কিন্তু সাবনেসটো কমি যায় বন্ধুসকল সেই কাৰণে আপোনালোকে যিমান পাৰে এটো কমকে ব্যৱহাৰ কৰক বিলো 50 এ ইউজ কৰিব তেতিয়া আপোনালোকৰ ভিডিওটো ভালকে এডিটিং হ'ব সো আপোনালোকৰ ইয়াত দেখা পাইছে যে নেক্সট অপশনটো হল পেন জুম অপশনটো বহুত লাগতিয়াল বন্ধুসকল ইয়াত আপোনালোকে নিজৰ ভিডিওটো প্ৰফেশনাল লুক দিব পাৰে মানে স্টাৰ্ট পজিশন আপোনালোকে কৰপৰা ৰাখিব খোজে হেতু আপোনালোকে চুজ কৰিব পাৰে মই স্টাৰ্ট পজিশনটো অকমান দেখুৱাই আছো মই এনেকুৱা স্টাৰ্ট পজিশন মোৰ এনেকুৱা হ'ব আৰু যেতিয়া এন্ড পজিশন এটো ফুলে থাকিব সো আপোনালোকক এতিয়া মই প্লে কৰি দেখুৱাই আছো সো ইয়াত দেখিছে স্টাৰ্ট পজিশনটো একেবাৰে সবজিৰ পৰা আৰম্ভ হৈছে আৰু যেতিয়া এটো গৈ লাহে লাহে গৈ থাকিব তেতিয়া আপোনালোকৰ জুম আউট হৈ যাব মানে প্ৰথমতে জুম ইন হৈ আছিল তাৰ পিছত লাহেকে জুম আউট হৈ যাব সো এই পেন এন্ড জুম বস্তুটোৰ ফিচাৰছটোৰ ব্যৱহাৰ এনেকুৱাই হয় এতিয়া নেক্সট অপশনলৈ যাও বন্ধুসকল নেক্সট অপশনটো আছে বন্ধুসকল ক্ৰপটো আপোনালোকে সকলোৱে গম পাই যে আপোনালোকৰ ভিডিওটো ক্ৰপ কৰিব পাৰে ক্ৰপ ফিচাৰছটো আপোনালোকে ইউজ কৰিবলৈ হলে দুটা হাতেৰে জুম ইন বা জুম আউট কৰিব লাগিব আৰু যিখিনি পাৰ্ট আপোনালোকে ক্ৰপ কৰিব খোজে সেইখিনি পাৰ্ট ললে হল তাৰ পিছত আপোনালোকে ইয়াত সিম্পলি ক্লিক কৰি দিলে হল তেতিয়া আপোনালোকৰ ভিডিওটো ইয়াত ক্ৰপ হৈ গৈছে এনেকুৱা ষ্টাইলতে থাকিব সো ক্ৰপৰ ব্যৱহাৰ এনেকুৱাই হ'ব নেক্সট অপশনটো হল বন্ধুসকল এতিয়া ৰটেটটো হল আপোনালোকৰ ভিডিওটো ৰটেট কৰিব পাৰে মানে 90 ডিগ্ৰী ঘূৰি থাকিব আপোনালোকে যদি উল্টা পুল্টা কৰিব খোজে নিজৰ ভিডিওটো তো ইয়াত এডিটিং কৰি ৰটেট কৰিব পাৰে আৰু তাৰ নেক্সট ফিচাৰছটো হল ফ্লিপটো হল মানুহটো ৰাইটৰ পৰা লেফট কৰিব পাৰে বা লেফটৰ পৰা ৰাইট কৰিব পাৰে দেখুৱাম মই ফ্লিপটো টিপাৰ লগে লগে মোৰ মানুহটো ইফালে আহি গল তৰকাৰীটো ইফালে আহি গল আৰু এতিয়া আকৌ এবাৰ ক্লিক কৰাৰ লগে লগে ভিডিওটোৰ পজিশনটো আগৰ নিচিনা হৈ গল সো ফ্লিপৰ ব্যৱহাৰ এনেকুৱা কৰিব পাৰে আপোনালোকে আৰু তাৰ পিছৰ অপশনটো হল বন্ধুসকল ডুপ্লিকেট বস্তুটো হল আপোনালোকৰ এতিয়া যেটো ভিডিও আপোনালোকে সিলেক্ট কৰিছে হেইটো সেম টু সেম আৰু এটা ভিডিও ইয়াত জন্ম হৈ যাব সো বন্ধুসকল ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাইছে আৰু এটা ভিডিও সেম টু সেম আহি গৈছে সো ডুপ্লিকেটৰ ব্যৱহাৰ এইটোৱে হয় যদি আপোনালোকে এটা ভিডিও ডাবল ব্যৱহাৰ কৰিব খোজে তেনেহলে ডুপ্লিকেট কৰি দিলে হল গ্যালাৰীত যোৱাৰ দৰকাৰ নাই সো ইয়াৰ পৰা আপোনালোকে ডাবল কৰিব পাৰে মই এতিয়া এইটো ডিলিট কৰি ৰাখো আৰু বন্ধুসকল আপোনালোকে ইয়াত এটা কাম কৰিব পাৰে যে ট্ৰানজিশন নিজৰ ভিডিও বিলাকত যিবিলাক মানে গ্যাপছ আছে হেইবিলাকত আপোনালোকে ট্ৰানজিশনো লগাব পাৰে ট্ৰানজিশনৰ ইফেক্ট লগোৱাৰ কাৰণে আপোনালোকে যত কাট কৰিছে মানে ভিডিও যত কাট কৰিছে তাতে ক্লিক কৰিব লাগিব ইয়াত বন্ধুসকল ডিফাৰেন্ট ট্ৰানজিশন আছে যিকোনো ব্যৱহাৰ কৰিব পাৰে এতিয়া বন্ধুসকল এই ট্ৰানজিশনটো প্লে কৰি চাব পাৰে বন্ধুসকল কিমান মজা ট্ৰানজিশন হৈছে তো মই আপোনালোকক ইয়াত থকা সকলো এডিটিং ফিচাৰছবোৰ আপোনালোকক দেখুৱাই দিলো এতিয়া মই আপোনালোকক শিকাম যে মিউজিকটো কৰপৰা কেনেকৈ আনি পিনে নিজৰ ভিডিওত ব্যৱহাৰ কৰিব সো ওপৰত লেফট সাইডত আপোনালোকৰ ওপৰত মিউজিকৰ বাটন এটা আছে মিডিয়াৰ বাটন আছে মিডিয়াৰ সেকশন আছে তাত ক্লিক কৰি দিব সো এই সেকশনত আপোনালোকে তিনিটা অপশন দেখা পাব যদি আপোনালোকৰ এই ভিডিওত আৰু এটা ভিডিও যোগ দিব খুজিছে তেনেহলে এই ভিডিও অপশনত গৈ পিনে আপোনালোকৰ যিকোনো এটা ভিডিও সিলেক্ট কৰিলে হল আৰু যদি ফটো হুমাব খুজিছে তেনেহলে এই মাজৰ বাটনত দিলে হল ইয়াত আপোনালোকে ফটোটো এড কৰিব পাৰে ইয়াতে আপোনালোকে ক্লিক কৰাৰ পিছত জাস্ট প্লাস বাটনটো টিপি দিব আপোনালোকৰ ফটোটো তাত এড হৈ যাব সো ঠিক তেনেকুৱা আপোনালোকে যদি মিউজিক ব্যৱহাৰ কৰিব খুজে তেনেহলে এই মিউজিকৰ বাটনত ক্লিক কৰিব আৰু আপোনালোকৰ মিউজিকটো কোনটো ফোল্ডাৰত আছে হেইটো চাব যদি মিউজিক ফোল্ডাৰতে আছে তেনেহলে মিউজিকত ক্লিক কৰিব আৰু ইয়াত যিকোনো এটা মিউজিক আপোনালোকে যোনটো ৰাখিব খুজে হেইটো প্ৰেছ কৰিব প্ৰেছ কৰাৰ পিছত প্লাস বাটনটো টিপি দিব প্লাস বাটনটো টিপি দিয়াৰ লগে লগে আপোনালোকৰ ভিডিওৰ তলত আহি যাব এই তলত আপোনালোকে চাব মিউজিক 1 বুলি আছে ইয়াত আহি গৈছে আৰু এবাৰ প্লে কৰি দিয়াৰ লগে লগে আপোনালোকে চাব আপোনালোকৰ মিউজিকটো প্লে হৈ গৈছে সো এনেকৈ আপোনালোকে নিজৰ মিউজিকটো এড কৰিব পাৰে নিজৰ ভিডিওত সো আপোনালোকে মিউজিক এড কৰাটো শিকিলে
এতিয়া আমি যাও নেক্সট আপোনালোকৰ যেতিয়া ভিডিও বিলাকত আপোনালোকৰ যেটো চ্যানেল নাম বা যিকোনো টেক্সট যদি হুমিয়াই দিব লাগে কত আপোনালোকে লিখিব সো ইয়াৰ কাৰণে আপোনালোকে যাব লাগিব এই মিউজিক মিডিয়াৰ ফাইলৰ তলত আপোনালোকৰ ওভাৰলে অপচন আছে দুটা স্কয়াৰ সাইজ আছে হেতুত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে ইয়াত বহুতো অপচন আছে বহুতো ষ্টাইলৰ আপোনালোকে টেক্সট পাব যিকোনো টেক্সটৰ যেটো ষ্টাইল হেতু আপোনালোকে চুজ কৰাৰ আগত প্লে কৰি চাব পাৰে কেনেকুৱা ধৰণৰ ষ্টাইল আছে হেতু প্লে কৰি সোৱাৰ পিছত আপোনালোকে নিজৰ ভিডিওত এড কৰিব পাৰে ইয়াত বহুত কেইটা বস্তু ফ্ৰী আছে আৰু কিছুমান প্ৰিমিয়াম সেকশনো আছে হেতু ব্যৱহাৰ কৰিবলৈ হলে আপোনালোকে কিনিব লাগিব মই এটা এড কৰি দেখুৱাই আছো আপোনালোকক আৰু ট্যাব টু এডিটত ক্লিক কৰিব আৰু ইয়াত আপোনালোকে নিজৰ যিকোনো টেক্সট লিখিব পাৰিব মই নিজৰ চ্যানেল নামটো লিখি আছো দুলদুল আসাম সো টাইপ কৰাৰ পিছত আপোনালোকে ইয়াত ওকে টিপি দিলে হল ওকে টিপি দিয়াৰ পিছত আপোনালোকে নিজৰ এই টেক্সটটো সকলো ঠাইত মুভ কৰিব পাৰে আৰু আপোনালোকে এই টেক্সটৰ ফন্টটো যদি চেঞ্জ কৰিব খোজে কালাৰটো চেঞ্জ কৰিব খোজে তেনেহলে আপোনালোকে ইয়াত টেক্সটত ক্লিক কৰিব লাগিব টেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত ডিফল্ট বুলি আছে ফন্টৰ ষ্টাইল আপোনালোকে ইয়াত ফন্টৰ ষ্টাইল চেঞ্জ কৰিব পাৰিব যোনটো বিচাৰে এটো চয়েস কৰিলে হল যিখিনি ফ্ৰী আছে এইখিনিতে সাফিসিয়েন্ট বন্ধুসকল মই এটো চুজ কৰিছো তাৰ পিছত ইয়াত আপোনালোকে কালাৰটো চেঞ্জ কৰিব পাৰে সো নিজৰ যোনটো পছন্দ হয় কালাৰ আপোনালোকে চুজ কৰিব আৰু ৰাখিব আৰু ইয়াত আপোনালোকে এনেকৈ আনিব পাৰে তাৰ পিছত এটো যেতিয়া আপোনালোকে প্লে কৰিব এটো কেনেকুৱা দেখিব মই আপোনালোকক দেখুৱাই আছো সো মই টেক্সটটো বহাই দিলো এতিয়া মই প্লে কৰি দেখুৱাই আছো সো এনেকুৱা ইফেক্ট হয় সো আপোনালোকে নিজৰ ভিডিওত ব্যৱহাৰ কৰিব পাৰে এনেকুৱা টেক্সট সো বন্ধুসকল আপোনালোকক এটা ভিডিও এডিটিংত যিখিনি দৰকাৰ হয় বেসিক যিবিলাক এডিটিং হয় হেবিলাক আপোনালোকক শিকাই দিলো সো এই পাৱাৰ ডাইৰেক্টৰ এপটো বেস্ট হয় আপোনালোকৰ কাৰণে একেবাৰে সিম্পল আৰু সকলোবোৰ ক্লিন আছে আপোনালোকে ইজিলি নিজৰ ভিডিওটো এডিটিং কৰিব পাৰে সো আশা কৰো আপোনালোকে মোৰ এই ভিডিও এডিটিং টিউটোৰিয়েলটো চাই ভাল পালে এতিয়া ঘুৰি যাও বন্ধুসকল মোৰ ফেস কেমলৈ তো বন্ধুসকল মোৰ ভিডিও এডিটিংটো আপোনালোকক কেনে লাগিলে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ আহো বন্ধুসকল জয় আই অসম